কৃষক হিন্দু সমাজত প্ৰতিটো যুগতে মাত মাতে আৰু প্ৰতিটো মানে সমস্যাতে মাত মাতে। লগতে হিন্দু সমাজক সেৱা কৰাৰ কাৰণেও বিশ্ব হিন্দু পৰিষদে বিভিন্ন ধৰণৰ কাম কৰি আহিছে। আজি বিশ্ব হিন্দু পৰিষদে সমগ্ৰ ভাৰতবৰ্ষতে একল বিদ্যালয় মাধ্যমেৰে শিক্ষা ব্যৱস্থাৰ কাম কৰি আছে, য'ত 1,00,000 বিদ্যালয় আছে। আৰু এই 1,00,000 বিদ্যালয় গুৱাহাবাসী, গিৰিবাসী, বনবাসী, যাক আমি আদিবাসী বুলি কওঁ বা জনজাতি বুলি কওঁ, ট্ৰাইবেল বুলি কওঁ, এই অঞ্চলত যাই শিক্ষাৰ ব্যৱস্থাৰ কাম কৰি আছে। প্ৰতিদিনে ধৰ্মবিৰোধীৰ পৰা গোমাতাক ৰক্ষা কৰি 1,000 বা সমগ্ৰ ভাৰতবৰ্ষ থকা 1,000 গোশালাত আজি তেখেতসকলক সেৱা আমি প্ৰদান কৰি আছোঁ। আজি আমাৰ অসমতো 12 ছাত্ৰবাস আছে। এই ছাত্ৰবাসত বিশ্ব হিন্দু পৰিষদে বিভিন্ন ছাত্ৰ ছাত্ৰী, জনজাতি ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ ব্যৱস্থাৰ কাম কৰি আছে।